দৈনিক ৰাখিফলৰ শিতানলৈ মই ত্ৰিলোকেশ আচাৰ্যই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি অসমীয়াৰ 1942 শকাব্দৰ কাতি মাহৰ 13 তাৰিখ শুক্ৰবাৰ আৰু আজি ইংৰাজী হৈছে 2020 চনৰ অক্টোবৰ মাহৰ 30 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ চতুৰ্দশী তিথি আৰু আজি সূৰ্যোদয়ৰ সময় হৈছে ৰাতিপুৱা 5:30 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 4:43:20। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে ভিডিঅ'টোত লাইক কমেণ্ট কৰাৰ লগতে ভিডিঅ'টো যিমান পাৰে সিমান বন্ধুবৰ্গৰ সৈতেও শ্বেয়াৰ কৰিব আৰু এনেদৰে দৈনিক ৰাশিফলসমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব, একেবাৰে নাপাহৰিব। প্ৰথমেই আহিছোঁ মেষ ৰাশিলৈ। মেষ ৰাশিৰ ব্যক্তিসকল হয়তো আজি কিছু হতাশ হ'ব পাৰে, ইয়াৰ উপৰিও পৰলৈ নিজৰ ব্যক্তিত্ব বিকশিত কৰাৰ চেষ্টা কৰিব, নিশ্চয় দিনটো অতি সুন্দৰভাৱে পাৰ হ'ব। আজি এই ৰাশিৰ ব্যক্তিসকলে যদি কোনো বস্তু কপি কৰে তেতিয়াহ'লে এই ক্ষেত্ৰত কিছু ক্ষতিৰ সন্মুখীন হ'ব পাৰে, গতিকে পৰলৈ আপুনি আনৰ বস্তু কপি নকৰাই আপোনাৰ বাবে ভাল হ'ব। আজি হয়তো সম্পৰ্কীয়ৰ ঘৰলৈ কোনো যাত্ৰা কৰিব লগা হ'ব পাৰে, ইয়াৰ উপৰিও কোনো ক্ষেত্ৰৰ পৰা নতুন নতুন তথ্য হয়তো সংগ্ৰহ কৰিবলৈ সক্ষম হ'ব পাৰিব। আজি স্বাস্থ্যৰ ক্ষেত্ৰত দিনটো অতি সুন্দৰভাৱে পাৰ হোৱা দেখা যাব। অৱশ্যে আজি আৰ্থিক আৰু পাৰিবাৰিক ক্ষেত্ৰত দিনটো কিছু মধ্যমভাৱে পাৰ হোৱা দেখা যাব। আজি ব্যৱসায়ৰ বাবে দিনটো কিছু লাভদায়ক হয়তো নহ'বও পাৰে, ইয়াৰ উপৰি প্ৰেম আৰু বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অতি সুন্দৰভাৱে পাৰ হোৱা দেখা যাব। গতিকে মেষ ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটো মোটামুটিভাৱে সুন্দৰ হোৱা দেখা যাব আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি 5। বৃষ ৰাশি। বৃষ ৰাশিৰ ওচৰলৈ হয়তো আজি কোনো আত্মীয়ৰ আগমন ঘটিব পাৰে, ইয়াৰ উপৰিও স্বাস্থ্য এওঁলোকৰ আজি যথেষ্ট সুস্থ হৈ থাকিব, তথাপি কিন্তু যাত্ৰা কৰিলে কিছু হয়তো ভাগৰুৱা অনুভৱ কৰিব পাৰে। আজি পৰিয়ালৰ হিতৰ বাবে কাম কৰাৰ চেষ্টা কৰিব, এনে কৰিলে আপোনাৰ পাৰিবাৰিক সম্পৰ্ক আজি যথেষ্ট সুদৃঢ় হৈ থাকিব। আজি সহকৰ্মী আৰু জ্যেষ্ঠজনৰ পৰা পোৱা সহায়ে দিনটো আপোনাক অধিক উৎসাহিত কৰি তোলা দেখা যাব, অৰ্থাৎ আপুনি সহকৰ্মী নতুবা জ্যেষ্ঠজনৰ পৰা কাৰ্যক্ষেত্ৰত হয়তো সহায় সহযোগ লাভ কৰিব পাৰে। আজি সকলো পাহৰি এই ৰাশিৰ ব্যক্তিসকলে মনৰ শান্তিৰ বাবে আধ্যাত্মিক স্থান নতুবা আধ্যাত্মিক কোনো ব্যক্তিৰ ওচৰলৈ যোৱাৰ মানসিকতা হয়তো গঢ়ি উঠিব পাৰে। ইয়াৰ উপৰিও বিবাহিতসকলে বৈবাহিক ক্ষেত্ৰত কোনো হয়তো বেমেজালিৰ সন্মুখীন হ'ব পাৰে, গতিকে বৈবাহিক ক্ষেত্ৰত কিছু গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। আজি প্ৰেমৰ ফালৰ পৰা অৱশ্যে দিনটো যথেষ্ট শুভ বুলি ক'ব পাৰি এই ৰাশিৰ ব্যক্তিসকলে, গতিকে মোটামুটিভাৱে বৃষ ৰাশিৰ ব্যক্তিসকলৰ দিনটো সুন্দৰভাৱে পাৰ হোৱা দেখা যাব আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি 4। মিথুন ৰাশি। মিথুন ৰাশিৰ ব্যক্তিসকলক আজি আধ্যাত্মিক ভাৱত থকা দেখা যাব, ইয়াৰ উপৰিও ওচৰ পাজাৰত থকা কোনো ব্যক্তিয়ে হয়তো কোনো বস্তুৰ আপত্তি কৰিব পাৰে এই ৰাশিৰ ব্যক্তিসকলক। আজি ধন সম্পৰ্কীয় কোনো কথাক লৈ হয়তো সম্পৰ্কত কিছু অৱনতি ঘটিব পাৰে, গতিকে ধন সম্পৰ্কীয় কথাক লৈ যাতে আপোনাৰ সম্পৰ্কৰ ক্ষেত্ৰত কোনো বাধা নাহে তাৰ প্ৰতি গুৰুত্ব দিব। আজি বিবাহিতসকলে সন্তানৰ পৰা হয়তো কোনো কাৰণত যথেষ্ট সুখ লাভ কৰিব। অৱশ্যে প্ৰেমৰ ক্ষেত্ৰত দিনটো যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব এই ৰাশিৰ ব্যক্তিসকলে, অৰ্থাৎ প্ৰেমৰ ক্ষেত্ৰত দিনটো অতি সুন্দৰ বুলি ক'ব পাৰি। আজি গোটেই দিনটো অতি সুন্দৰভাৱে মন লগাই যিকোনো কাম কৰা দেখা যাব এই ৰাশিৰ ব্যক্তিসকলক। ইয়াৰ উপৰিও বৈবাহিক ক্ষেত্ৰত হয়তো জীৱনসংগীৰ সৈতে সম্পৰ্কৰ কিছু অৱনতি ঘটিব পাৰে, গতিকে সম্পৰ্ক কিছু সুদৃঢ় কৰি ৰখাৰ চেষ্টা কৰিবা আজিৰ দিনটোত বিশেষকৈ। আজি আৰ্থিক ক্ষেত্ৰত দিনটো সুন্দৰভাৱে পাৰ হোৱা দেখা যাব এই ৰাশিৰ ব্যক্তিসকলৰ, ইয়াৰ উপৰিও আজি দিনটো এই ৰাশিৰ ব্যক্তিসকলৰ যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি 2। এইবাৰ আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ যিসকল বিদ্যাৰ্থী আছে তেওঁলোকৰ আজি বিশেষ সুনামৰ যুগ দেখা পোৱা গৈছে, ইয়াৰ উপৰিও হয়তো দেহৰ কোনো অংশত এই ৰাশিৰ ব্যক্তিসকলে কিছু বিষ অনুভৱ কৰিব পাৰে, তথাপি কিন্তু দিনটো যথেষ্ট সক্ৰিয়ভাৱে থকা দেখা যাব। আজি কোনো ক্ষেত্ৰৰ পৰা এই ৰাশিৰ ব্যক্তিসকল কিছু লাভান্বিতও হ'ব পাৰে, ইয়াৰ উপৰিও সামাজিক ক্ষেত্ৰত চলা ফুৰা কৰাটো যথেষ্ট সুন্দৰ হোৱা দেখা যাব এই ৰাশিৰ ব্যক্তিসকল, গতিকে সামাজিক ক্ষেত্ৰত কিছু আপুনি যোগদান কৰাৰ চেষ্টা কৰিব, নিশ্চয় দিনটো অতি সুন্দৰভাৱে পাৰ হ'ব। আজি কষ্ট কৰিলে নিশ্চয় ফল লাভ কৰিব পাৰিব, গতিকে অকণমান কষ্ট কৰাৰ চেষ্টা কৰিব, নিশ্চয় ফল আজি লাভ কৰিব। ইয়াৰ লগতে ঘৰৰ সদস্যই হয়তো কোনো সমস্যা আজি আপোনাক জনাব পাৰে, গতিকে ঘৰৰ সমস্যাসমূহ সমাধান কৰাৰো চেষ্টা কৰিব। আজি বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অতি সুন্দৰভাৱে পাৰ হোৱা দেখা যাব, ইয়াৰ লগতে আজি ব্যৱসায়ৰ ফালৰ পৰাও দিনটো যথেষ্ট শুভ বুলি ক'ব পাৰি। অৱশ্যে স্বাস্থ্যৰ কিছু যত্ন লোৱাৰ
আৱশ্যকতা আছে। গতিকে স্বাস্থ্যৰ প্ৰতি যত্ন ৰাখিব, দিনটো থাকিব আপোনাৰ অতি সুন্দৰভাৱে পাৰ হ'ব। ইয়াৰ বাহিৰে আজি দিনটো এই কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি ছয়। সিংহ ৰাশি। সিংহ ৰাশিৰ ব্যক্তিসকলে আজি কাৰ্যক্ষেত্ৰত সুনাম লাভ কৰিব। আজি পিতৃ মাতৃৰ সহায়ত হয়তো আৰ্থিক ক্ষেত্ৰত কিছু সবল হ'ব পাৰিব। গতিকে পাৰিবাৰিক প্ৰয়োজনীয়তাৰ প্ৰতি গুৰুত্ব ৰখাৰ চেষ্টা কৰিব। নিশ্চয় আজি পাৰিবাৰিক ক্ষেত্ৰত অতি সুন্দৰভাৱে দিনটো পাৰ হ'ব। আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অতি সুন্দৰ বুলি ক'ব পাৰি। গতিকে প্ৰেমৰ ফালৰ পৰা আজি দিনটো আপোনাৰ বাবে শুভ। আজি কাৰ্যক্ষেত্ৰত এক সুন্দৰ পৰিৱেশ গঢ়ি উঠা দেখা যাব ৰাশিৰ ব্যক্তিসকলৰ। ইয়াৰ লগতে ঘৰত হয়তো কোনো পূজা পাতল হয়তো আয়োজন হ'ব পাৰে। আজি বৈবাহিক জীৱনো যথেষ্ট সুখময় হোৱা দেখা যাব ৰাশিৰ ব্যক্তিসকলৰ। ইয়াৰ লগতে ব্যৱসায়িক আৰু আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট সুন্দৰভাৱে পাৰ হ'ব। আজি পৰালৈ নিচাযুক্ত দ্ৰব্য সেৱনৰ পৰা বিৰত থকাই ভাল হ'ব ৰাশিৰ ব্যক্তিসকলৰ। এনে কৰিলে আপুনি দিনটো অতি সুন্দৰভাৱে পাৰ হ'ব। যদি নিচাযুক্ত দ্ৰব্য সেৱন কৰে হয়তো আপোনাৰ দিনটো কিছু বেয়াৰ ফাললৈ যাব পাৰে। গতিকে এই অভ্যাস ত্যাগ কৰিব। নিশ্চয় আজি দিনটো যথেষ্ট সুন্দৰভাৱে পাৰ হ'ব আৰু শুভ সংখ্যা আজি এওঁলোকৰ বাবে হ'ব চাৰি। কন্যা ৰাশি। কন্যা ৰাশিৰ যিসকল কৃষিক্ষেত্ৰৰ লগত জড়িত ব্যক্তি তেওঁলোকে কৃষিক্ষেত্ৰত যথেষ্ট উন্নতি লাভ কৰা দেখা যাব। ইয়াৰ উপৰিও আজি ঊৰ্জা শক্তি এওঁলোকৰ যথেষ্ট বৃদ্ধি হোৱা দেখা যাব। তথাপি কিন্তু কামৰ প্ৰকোপো এওঁলোকৰ কিছু বৃদ্ধি পাব পাৰে। আজি অতিৰিক্ত ধন সঞ্চিত কৰাটো যথেষ্ট লাভদায়ক হোৱা দেখা যাব। গতিকে পৰালৈ ধন সঞ্চিত কৰি ৰখাৰ চেষ্টা কৰিব। আজি ঘৰৰ কোনো সদস্যৰ হয়তো দুৰ্ব্যৱহাৰে আপোনাৰ মনত কিছু অশান্তি আনিব পাৰে। গতিকে পৰালৈ আপুনি ঘৰৰ সদস্যৰ সৈতে সু সম্পৰ্ক গঢ়ি ৰখাৰ চেষ্টা কৰিব। আজি ৰোমাঞ্চ কৰাৰ বাবে দিনটো সিমান শুভ বুলি ক'ব নোৱাৰি। গতিকে এই ক্ষেত্ৰৰ পৰা কিছু আজি দূৰত থকাই আপোনাৰ বাবে ভাল হ'ব। ইয়াৰ উপৰিও আপোনাৰ কৰ্মকুশলতা দেখি হয়তো জ্যেষ্ঠসকল আজি যথেষ্ট প্ৰভাৱিত হৈ পৰিব পাৰে আপোনাৰ ওপৰত। ইয়াৰ লগতে জীৱনসংগীয়ে পৰিয়ালৰ সদস্যসকলক অধিক গুৰুত্ব দিয়া দেখা যাব। আজি অৱশ্যে নিজৰ বাবে সময় উলিয়াবলৈ সক্ষম নহ'ব পাৰে ৰাশিৰ ব্যক্তিসকল। গতিকে নিজৰ বাবে সময় উলিওৱাৰ কিছু চেষ্টা কৰিব। আজি ব্যৱসায়িক আৰু আৰ্থিক ক্ষেত্ৰত দিনটো মধ্যমভাৱে পাৰ হোৱা দেখা যাব ৰাশিৰ ব্যক্তিসকলক। অৱশ্যে প্ৰেমৰ ফালৰ পৰা দিনটো সিমান শুভ বুলি ক'ব নোৱাৰি। ইয়াৰ বাহিৰে আজি দিনটো যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব কন্যা ৰাশিৰ ব্যক্তিসকলৰ আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি দুই। তুলা ৰাশি। তুলা ৰাশিৰ ব্যক্তিসকলৰ মনত আজি উৎসাহ যথেষ্ট বৃদ্ধি পোৱা দেখা যাব। ইয়াৰ উপৰিও অতি সোনকালে যদি কোনো বেমাৰত ভুগি আছে তেতিয়াহ'লে সেই বেমাৰৰ পৰা পৰিত্ৰাণ পোৱা দেখা যাব ৰাশিৰ ব্যক্তিসকলক। আজি ধনৰ অভাৱ হয়তো কিছু অনুভৱ কৰিব পাৰে। ইয়াৰ লগতে সন্ধিয়াৰ সময়লৈ হয়তো কোনো বন্ধুৱে তেওঁলোকৰ ঘৰলৈ নিমন্ত্ৰণ দিব পাৰে। গতিকে নিমন্ত্ৰণ ৰখাৰো চেষ্টা কৰিব। আজি প্ৰেমৰ ক্ষেত্ৰত স্বতন্ত্ৰভাৱে যিকোনো কাম কৰাৰ চেষ্টা কৰিব। নিশ্চয় প্ৰেমৰ ক্ষেত্ৰত সফল হ'ব পাৰিব। আজি কাৰ্যক্ষেত্ৰত হয়তো কোনোৱে সুন্দৰ খবৰ নতুবা সুন্দৰ হয়তো উপহাৰ দিব পাৰে ৰাশিৰ ব্যক্তিসকলক। আজি নিজৰ বাবে অৱশ্যে কিছু সময় উলিওৱাৰ চেষ্টা কৰিব। এনে কৰিলে দেখিব দিনটো অতি সুন্দৰভাৱে পাৰ হ'ব। আজি প্ৰেম আৰু বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো শুভ বুলিয়ে ক'ব পাৰি। ইয়াৰ লগতে পাৰিবাৰিক ক্ষেত্ৰত কিছু গুৰুত্ব দিয়াৰ প্ৰয়োজনীয়তা আছে। গতিকে পাৰিবাৰিক ক্ষেত্ৰত কিছু গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। আজি অৱশ্যে ব্যৱসায়িকসকলৰ বাবেও দিনটো অতি সুন্দৰভাৱে পাৰ হোৱা দেখা যাব। গতিকে সকলো ফালৰ পৰা এই তুলা ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটো যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি পাঁচ। বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে আজি চোৰৰ পৰা কিছু সাৱধান হৈ থকাৰ প্ৰয়োজনীয়তা আছে। আজি ধন অপব্যয় কৰাটো আপোনাৰ বাবে কিমান ক্ষতিকাৰক সেই বিষয়ে আজি নিশ্চয় আপুনি অনুধাৱন কৰিব পাৰিব। ইয়াৰ লগতে আজি পৰিয়ালৰ সৈতে সময় অতিবাহিত কৰি নিজকে যথেষ্ট সুখী যেন অনুভৱ কৰিব। যদিহে আপুনি পৰিয়ালৰ সৈতে সময় অতিবাহিত কৰাৰ সময় নাপায় কিছু সময় উলিওৱাৰ চেষ্টা কৰিব। নিশ্চয় দিনটো অতি সুন্দৰভাৱে পাৰ হ'ব। আজি কাৰ্যক্ষেত্ৰত আনক যদি কোনো কাম কৰাবলৈ বাধ্য কৰে সেই ক্ষেত্ৰত হয়তো তেওঁ আপোনাৰ ওপৰত কিছু ক্ৰোধিত হৈ পৰিব পাৰে। গতিকে এনে কৰাৰ পৰা আপুনি কিছু বিৰত থাকিব। অৱশ্যে আপোনাৰ কাম কৰা পদ্ধতি যথেষ্ট ফলদায়ক হোৱা দেখা যাব। অৰ্থাৎ কাৰ্যক্ষেত্ৰত আপুনি আজি যথেষ্ট সফল হ'ব পাৰিব। ইয়াৰ লগতে আজি বিবাহিতসকলৰ হয়তো স্বাস্থ্যৰ কিছু অৱনতি ঘটিব পাৰে। গতিকে এনে ব্যক্তিয়ে স্বাস্থ্যৰ প্ৰতি কিছু গুৰুত্ব ৰখাৰ চেষ্টা কৰিব।
আজি ব্যৱসায়ৰ ক্ষেত্ৰত দিনটো অতি সুন্দৰভাৱে পাৰ হোৱা দেখা যাব এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ। আজি পাৰিবাৰিক আৰু আৰ্থিক ক্ষেত্ৰতো দিনটো কিছু মধ্যমভাৱে পাৰ হোৱা দেখা যাব। গতিকে মোটামুটিভাৱে আজি বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ দিনটো অতি সুন্দৰভাৱে পাৰ হোৱা দেখা যাব আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি 7। এইবাৰ আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশি ব্যক্তিসকলৰ যদি কোনো আশা আছে তেতিয়াহ'লে সেই আশা হয়তো আজি আপোনাৰ পূৰণ হ'ব পাৰে। ইয়াৰ লগতে কিছু আৰাম কৰাৰ আৱশ্যকতা আছে এই ৰাশি ব্যক্তিসকলৰ, গতিকে কিছু আৰাম কৰাৰ চেষ্টা কৰিব, নিশ্চয় দিনটো অতি সুন্দৰভাৱে পাৰ হ'ব। আজি সম্পৰ্কীয়ক ধন ধাৰে দিয়াৰ পৰা কিছু বিৰত থকাই আপোনাৰ বাবে ভাল হ'ব, কিয়নো সেই ধন হয়তো আপুনি উভতাই নাপাব পাৰে। গতিকে ধন ধাৰে দিয়াৰ পৰা আজি কিছু বিৰত থাকিব। আজি প্ৰিয়জন যথেষ্ট সুখত থকা যেন দেখা পাব এই ৰাশি ব্যক্তিসকলে। ইয়াৰ লগতে প্ৰেম সম্পৰ্কত এক নতুন আশাৰ সঞ্চাৰ হোৱা পৰিলক্ষিত হ'ব। আজি কাৰ্যক্ষেত্ৰৰ সমস্যা দূৰ কৰাৰ ক্ষেত্ৰত হয়তো কিছু মানসিকভাৱে চাপত পৰিব পাৰে এই ৰাশি ব্যক্তিসকল, গতিকে কাৰ্যক্ষেত্ৰত আপুনি মানসিকভাৱে চাপ নোলোৱাই আপোনাৰ বাবে আজি ভাল হ'ব। আজি প্ৰিয়জনক সময় দিব নোৱাৰিবও পাৰে এই ৰাশি ব্যক্তিসকল, গতিকে প্ৰিয়জনক সময় দিয়াৰো চেষ্টা কৰিব। অৱশ্যে আজি প্ৰিয়জনৰ এটা হাঁহিয়ে আপোনাৰ সকলো দুখ দূৰ কৰাত যথেষ্ট সহায়ক হ'ব পাৰে। আজি আৰ্থিক আৰু ব্যৱসায়িক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো কিছু মধ্যমভাৱে পাৰ হোৱা দেখা যাব এই ধনুৰাশিৰ ব্যক্তিসকলৰ। ইয়াৰ বাহিৰে দিনটো যথেষ্ট সুন্দৰভাৱে পাৰ হ'ব আৰু শুভ সংখ্যা আপোনাৰ বাবে হ'ব আজি 4। মকৰ ৰাশি। মকৰ ৰাশিৰ ব্যক্তিসকলে আজি বন্ধুৰ পৰা সহায় সহযোগ হয়তো লাভ কৰিব পাৰে। আজি মানসিকভাৱে কিছু সবল হৈ থকাৰ চেষ্টা কৰিব, দেখিব দিনটো অতি সুন্দৰভাৱে পাৰ হ'ব। ইয়াৰ লগতে আজি মাটি বাৰী ক্ৰয় কৰাৰ বাবে দিনটো যথেষ্ট শুভ বুলি ক'ব পাৰি, গতিকে যদি তেনে কোনো সম্পত্তি ক্ৰয় কৰিম বুলি ভাবি আছে তেতিয়াহ'লে আজি তাৰ শুভাৰম্ভ কৰিব পাৰে। আজি পৰিয়ালৰ সদস্যৰ ওপৰত হয়তো কিছু খং উঠিব পাৰে, গতিকে সেই খং আপুনি কিছু নিয়ন্ত্ৰণ ৰখাৰ চেষ্টা কৰিব, দেখিব পাৰিবাৰিক ক্ষেত্ৰতো অতি সুন্দৰভাৱে পাৰ হ'ব। আজি এই ৰাশিৰ ব্যক্তিসকলে অফিচৰ পৰা ঘৰলৈ আহি হয়তো কোনো মন পচন্দৰ কাম কৰিব পাৰে, অৰ্থাৎ মন পচন্দৰ কাম কৰাৰ প্ৰতি কিছু আগ্ৰহী হ'বও পাৰে। আজি অধিক খৰচক লৈ হয়তো জীৱনসংগীৰ সৈতে কোনো কাৰণত মতানৈক্য ঘটিব পাৰে, গতিকে প্ৰেম আৰু বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি সিমান শুভ বুলি ক'ব নোৱাৰি। অৱশ্যে আজি স্বাস্থ্যৰ ফালৰ পৰা দিনটো যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব, গতিকে আজি দিনটো মকৰ ৰাশি ব্যক্তিসকলৰ মোটামুটিভাৱে ভালদৰে পাৰ হোৱা দেখা যাব আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি 4। কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ হয়তো আজি দিনটো কিছু আমনিদায়কভাৱে পাৰ হ'ব পাৰে। আজি আপোনাৰ কোনো কথাই হয়তো জীৱনসংগীক যথেষ্ট সুখী কৰি তুলিব পাৰে। আজি বন্ধুক পৰালৈ ধন ধাৰে দিয়াৰ পৰা বিৰত থাকিব, হয়তো ধন ধাৰে দিলে সেই ধন উভতাই নাপাব পাৰে, গতিকে পৰালৈ বন্ধুক ধন ধাৰে দিয়াৰ পৰা বিৰত থাকিব। আজি বিনা কাৰণতে অইন লোকে আপোনাৰ দিশে অধিক আকৰ্ষিত হ'ব পাৰে, অৰ্থাৎ অইন লোকে আপোনাক আজি যথেষ্ট গুৰুত্ব দিয়া পৰিলক্ষিত হ'ব। আজি ভাবি চিন্তি যিকোনো কাম কৰাৰ আৱশ্যকতা আছে, গতিকে অকণমান আপুনি চিন্তা কৰি কোনো সিদ্ধান্ত লোৱাৰ চেষ্টা কৰিব। আজি অৱশ্যে বৈবাহিক জীৱন যথেষ্ট ৰোমান্টিক হৈ উঠা দেখা যাব এই ৰাশি ব্যক্তিসকলৰ। ইয়াৰ লগতে আজি স্বাস্থ্য আৰু আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো যথেষ্ট শুভ বুলি ক'ব পাৰি। অৱশ্যে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো সিমান শুভ বুলি ক'ব নোৱাৰি। ইয়াৰ লগতে আজি ব্যৱসায়ৰ ক্ষেত্ৰত দিনটো কিছু মধ্যমভাৱে পাৰ হোৱা দেখা যাব, গতিকে মোটামুটিভাৱে এই কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটো শুভভাৱেই পাৰ হোৱা দেখা যাব আৰু শুভ সংখ্যা এওঁলোকৰ ৰূপে হ'ব আজি 1। শেষত মীনৰাশিলৈ আহিছোঁ। মীনৰাশিৰ ব্যক্তিসকলে আজি হয়তো কিছু মানসিক কষ্ট অনুভৱ কৰিব পাৰে। আজি বন্ধুৰ কোনো কথাই হয়তো এই ৰাশিৰ ব্যক্তিসকলক কিছু নিৰাশ কৰি তুলিব পাৰে। ইয়াৰ লগতে দিনটো যদিও যথেষ্ট সুন্দৰভাৱে পাৰ হ'ব, তথাপি কিন্তু সন্ধিয়াৰ ভাগলৈ কোনো ক্ষেত্ৰত ধন খৰচ কৰিবলগীয়া হ'ব পাৰে। আজি কোনো বয়সস্থ ব্যক্তিৰ হয়তো স্বাস্থ্যৰ চিন্তা মনলৈ আহিব পাৰে এই ৰাশিৰ ব্যক্তিসকলক। ইয়াৰ লগতে যাত্ৰা কৰিলে ৰোমান্টিক সম্পৰ্ক গঢ়ি উঠাৰ পূৰ্ণ সম্ভাৱনা দেখা গৈছে, গতিকে পৰালৈ যাত্ৰা কৰাৰ চেষ্টা কৰিব, নিশ্চয় সম্পৰ্ক গঢ়ি উঠা দেখা যাব। আজি এই ৰাশিৰ বয়সস্থ কোনো ব্যক্তিয়ে নিজৰ বন্ধুক হয়তো লগ ধৰিবলৈ বহুদিনৰ মূৰত যাব পাৰে। আজি বিবাহিতসকলৰ বাবে জীৱনসংগীয়ে কোনো বিশেষ পৰিকল্পনা কৰি তোলা দেখা যাব। ইয়াৰ লগতে স্বাস্থ্যৰ ফালৰ পৰা দিনটো কিছু মধ্যমভাৱে পাৰ হোৱা দেখা যাব। অৱশ্যে পাৰিবাৰিক ক্ষেত্ৰত কিছু গুৰুত্ব দিয়াৰ প্ৰয়োজনীয়তা আছে, গতিকে পাৰিবাৰিক ক্ষেত্ৰত কিছু গুৰুত্ব দিয়াৰ চেষ্টা কৰিব, নিশ্চয় দিনটো অতি সুন্দৰভাৱে পাৰ হ'ব। ইয়াৰ বাহিৰে আজি দিনটো এই মীনৰাশি ব্যক্তিসকলৰ যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি 8।
ভিডিওটো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হওক, তাৰে কামনাৰে ভিডিওটো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।